অহা বাইছ ডিচেম্বৰত অসম ফাৰ্মাচিউটিকেল এছ'চিয়েচনে পালন কৰিব সোণালী জয়ন্তী সোণালী জয়ন্তী বৰ্ষ উপলক্ষে এছ'চিয়েচনে হাতত লৈছে বিভিন্ন কাৰ্যসূচীৰ এই উদ্দেশ্যে হেল্থ কেয়াৰ এণ্ড ফাৰ্মাচিউটিকেলছ শীৰ্ষক এখনি আলোচনা চক্ৰও আয়োজন কৰা হৈছে আলোচনা চক্ৰখনত অংশগ্ৰহণ কৰিব দেশৰ বহুকেইজন গণ্য মান্য ব্যক্তিয়ে লগতে দুহেজাৰ এঘাৰ বৰ্ষৰ চিকিৎসা বিজ্ঞানৰ শ্ৰেষ্ঠ স্নাতক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ডাক্তৰ কংকনা মহন্তক সম্বৰ্ধনা জনোৱা হ'ব এই কথা প্ৰকাশ কৰি অসম ফাৰ্মাচিউটিকেল এছ'চিয়েচনৰ সম্পাদক প্ৰফুল্ল চন্দ্ৰ শৰ্মাই কয় আমাৰ আমাৰ সংগঠনটোৰ নাম হ'ল অসম ফাৰ্মাচিউটিকেল এছ'চিয়েচন এই এছ'চিয়েচনটোৰ আমি পঞ্চাছ বছৰ সোণালী জয়ন্তী আমি পালন কৰিব ওলাইছোঁ আৰু এই সোণালী জয়ন্তী উপলক্ষে আমি কিছুমান কাৰ্যসূচী লৈছোঁ সেই কাৰ্যসূচীৰ ভিতৰত আছে অহা বাইছ তাৰিখে হোটেল অশোক ব্ৰহ্মপুত্ৰত অসম গুৱাহাটী মেডিকেল কলেজৰ যিজন সৰ্বশ্ৰেষ্ঠ গ্ৰেজুৱেট ডাক্টৰ কংকনা মহন্ত ডাক্টৰ কংকনা মহন্তক আমি সম্বৰ্ধনা দিম ইয়াৰ লগে লগে আমি সিদিনাখনেই আমাৰ এখন আলোচনা চক্ৰ হ'ব আলোচনা চক্ৰখন হ'ব স্বাস্থ্যসেৱা আৰু ঔষধ হোটেল ব্ৰহ্মপুত্ৰ ওচুকাত বিয়লি তিনি বাজি পঞ্চাছ মিনিটৰ পৰা আৰম্ভ হ'ব লগা অনুষ্ঠানটোত উপস্থিত থাকিব এই ক্ষেত্ৰখনৰ বহুকেইজন গণ্যমান্য ব্যক্তি চেণ্টিনেল নিউজৰ হৈ সুশান্ত দাস গুৱাহাটী